ইয়া টিপটপ কন্ডিশন আছে পাওয়ার উইন্ডো সাইন্ডো সব আছে এসি অটো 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 ক্লাইমেট সিস্টেম আছে আচ্ছা আচ্ছা তারপর আপনার স্টিয়ারিং সব কন্ট্রোলিং সিস্টেম আছে নতুন লোক বলে গেলে তো বহুত পড়ে গেল এখন মোটামুটি নতুন 13 লাখ মান পড়ে নাকি 13 লাখ পড়িব সব অটো আছে না সব অটো আছে আৰু কি আছে আপোনাৰ আৰু মোৰ নমস্কাৰ মই আজিজুৰ ৰহমান আপোনালোকে চাই আছে খবৰ ইত্যাদি পুনৰ ছেকেণ্ড হেণ্ড গাড়ীৰ সৈতে আপোনালোকৰ সন্মুখত মই উপস্থিত হৈছোঁ আজি আপোনালোকক দেখুৱাম তেজপুৰৰ ছেকেণ্ড হেণ্ড এক কাৰ ডিলাৰৰ দৃশ্য আৰু এই কাৰ ডিলাৰৰ নাম আৰু কি কি বাহন ইয়াত ছেকেণ্ড হেণ্ড বাহন পোৱা যায় আমি আপোনালোকক জনাম আৰু স্বত্বাধিকাৰী আমাক বুজাই দিব পাৰ্ট বাই পাৰ্ট প্ৰতিটো গাড়ী খুলি পেলাই আমাক বুজাই দিব দাদা আপোনাৰ নাম মোৰ নাম নূৰ হুছেইন নূৰ হুছেইন এগৰাকী নূৰ হুছেইন তেখেতে এই প্ৰতিটো গাড়ীৰ দাম পাৰ্ট বাই পাৰ্ট বুজাব আৰু কি কি বাহন আছে মই ইয়াতে আহি জানিবলৈ পাইছোঁ যে বিলাহী বাহন আছে ইয়াতে আৰু কম মূল্যত বাহন পোৱা যায় আৰু কি কি সুবিধা আছে আমি লাহে লাহে গম পাই থাকিম ভিডিঅ'টো শেষলৈকে চাই থাকক মোৰ ডিলাৰৰ নাম স্মাৰ্ট চইচ হয় কি কি বাহন পোৱা যায় আমাৰ তাত বিভিন্ন ধৰণৰ গাড়ী পাব বৰ্তমান পূজাৰ কাৰণে মানে ষ্টক কমিছে এতিয়া পূজাৰ পিছত আকৌ ষ্টক আহিব কোন ঠাইত আছে প্ৰপাৰ এইটো প্ৰপাৰ দোলাবাৰী বজাৰখনৰ লগতে এখন আপোনাৰ হুণ্ডাই ভাৰ্না হয় 2016 হয় 1.6 এছ এক্স ডিজেল এখন দাগি একো দাগি দোকান নাই নতুনৰ নিচিনা ব্ৰেণ্ড নিউ হৈ আছে কিমান পৰিব এখন আপোনাৰ 650,000 টকা দাম ৰাখিছোঁ পাৰিম কিমান দাম কৈছিলে 650,000 টকা দাম পৰিব এখন 650,000 টিপটপ কণ্ডিশ্যন আছে পাৱাৰ উইণ্ড' চাৰিণ্ড' সব আছে এচি অটো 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 ক্লাইমেট চিষ্টেম আছে তাৰপিছত আপোনাৰ ষ্টিয়াৰিঙৰ সব কণ্ট্ৰলিং চিষ্টেম আছে নতুন ল'বলৈ গ'লেতো বহুত পৰে এখন মোটামুটি নতুন 13 লাখ মান পৰে নেকি 13 লাখ পৰিব সব অটো আছে ন সব অটো আছে আৰু কি আছে আপোনাৰ আৰু মোৰ তাত এতিয়া এখন ৰেনল কুইড আছে ৰেনল কুইড 2017 মডেল আপোনালোকৰ পৰা গাড়ী নিলে গ্ৰাহকে কি কি সুবিধা লাভ কৰিব ফাইনেন্সৰ ফেচিলিটি পাব ফাইনেন্সত নিব পাৰিব আৰু গাড়ী চাই আমি ৱাৰেণ্টিও দিওঁ আচ্ছা মানে কণ্ডিশ্যন অনুযায়ী গাড়ী চাই ৱাৰেণ্টি দিওঁ ফাইনেন্সো কণ্ডিশ্যন অনুযায়ী হয় ফাইনেন্সৰ কণ্ডিশ্যন অনুযায়ী হয় আচ্ছা এইটো ৰেনল কুইড হয় কিমান দামত আহিছে এইটো আপোনাৰ 3,05,000 কৈছোঁ বাকী আহিলে নিগচিয়েশ্যন হ'ব কিমান চলিছে এখন আপোনাৰ 64 মান চলিছে 64 আচ্ছা আহিলে আৰু কমিব আৰু নিগচিয়েশ্যন হয় এইবিলাক মাইনাছ হ'ব হয় এইটো কি হয় আমি পাৰ হৈ গৈছোঁ এখন চেলেৰিঅ'টো বেছি দিন হোৱা নাই এখন চেলেৰিঅ' ভি এক্স আই হয় আচ্ছা 2014 ডিজিটেল ভিতৰত হয় ডিজিটেল ইয়াতো 4টা পাৱাৰ উইণ্ড' আছে এচি পাৱাৰ ষ্টিং আছে এইবিলাকৰ মাইলেজ কেনেকুৱা চেলেৰিঅ' চেলেৰিঅ' মাছ মাইলেজ 20+ দিব হয় কিমান দাম এখনৰ আপোনাৰ 350 হয় প্লাছ ফাইনেন্স আছে প্লাছ ফাইনেন্স কোনোবাই যদি আপোনালোকৰ তাত ধৰক 1,00,000 টকা লৈ আহে গাড়ী এখন নিব বিচাৰে পাব পাৰিব তেওঁৰ মূল্য অনুযায়ী এখন বলেৰো কিমান দাম আছে এখন 2014 নৱেম্বৰৰ বলেৰো হয় আচ্ছা এখনৰ দাম আমি ৰাখিছোঁ 4.5 লাখ টকা 4.5 লাখ হয় এখন এছ এল এক্স মডেল হয় মাৰুতি অমনি ভেন এখন 2016 হয় ইয়াৰ দাম আপোনাৰ ৰাখিছোঁ 2,40,000 টকা হয় আৰু কি কি গাড়ী থাকে আপোনাৰ আৰে আমাৰ আৰু আমাৰ কমাৰ্চিয়েল গাড়ী বেছি মেক্সিমাম কমাৰ্চিয়েল গাড়ী থাকে চব ইয়াত গাড়ীত কাম কৰিবলগীয়া একো নাই তেওঁ খালি কাষ্টমাৰে নি খালি চলালেই হ'ল কিমান দাম কৈছে এখন 2,40,000 2,40,000 হয় সব গাড়ী মানে কি আগতীয়াকৈ অৰ্ডাৰ কৰি ৰাখিলে গাড়ী পাব গাড়ী পাব গাড়ী আপোনালোকে আনি দিব পাৰিম আৰু আমাৰ মানে কি পূজাৰ পিছত আৰু ষ্টক আহিব মেইনলি আমি কমাৰ্চিয়েলত ডিল কৰোঁ কমাৰ্চিয়েল প্ৰাইভেট গাড়ী খুব কম কৰোঁ এইটো চুমু চুমু গ'ল হয় চুমু গ'ল কিমান দাম আছে এখন 2014 350 দাম ৰাখিছোঁ হয় একোতো প্ৰব্লেম নাই একো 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 ধুনীয়া গাড়ী একদম আৰু এইখন সেইখন টয়'টা এটিওছ হয় ডিজেল ভাৰ্জন ডিজেল কিমান দাম এইখন আপোনাৰ 3,30,000 2015 গাড়ী হয় এখন মানে এইটো কণ্ডিশ্যন ভাল গুড কণ্ডিশ্যনত হয় বঢ়িয়া হৈছে গাড়ী বহুত ধুনীয়া টোটেল এইখনৰ লক আছে চাবিটো ক'ত আছে
ওইখন সাবিত হৈ আমি আৰু দেখুম আপোনাৰ তাত জি মালবাহী বাহন আছে আমাৰ মেইনলি মালবাহী বাহনৰ কাম কৰো আমি মালবাহী বাহন বেছি সেল বেছি সেল হয় আমাৰ মানে যাত্ৰীবাহী কৈ মালবাহী মালবাহী আমাৰ বেছি বিক্ৰী হয় এই বলেৰো এখন এই বলেৰো কিমানত বিকে এখন বলেৰো বিকা আপোনাৰ 2018 হয় গাড়ী টায়াৰ চায়াৰ সব একদম ধুনিয়া হৈ আছে আপোনাৰ এখনৰ দাম আহিব 650,000 টকা হয় এনে নতুন লব গলে কিমান পৰে নতুন লব গলে অলমোষ্ট 10 ওচৰ আছে পৰে হয় মানে গাড়ীখন এনে নৰমেলি নেকেট আহে ইয়াত আপোনাৰ পাতি লগাব লাগিব ৰেলিং লগাব লাগিব এইখন যদি আকৌ ফাইনেন্সত ল'ব বিচাৰে তেতিয়াহ'লে তো পাৰিব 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 এখন আমাক খুলি দেখুৱাই দিব ভিতৰত মানে কাম কৰিব লাগে একো কাম নাই চিট কভাৰ ষ্টেৰিং হুইল হুইল কেপ সব লগোৱা আছে ফাইনেন্সত আৰামতে ল'ব পাৰি আৰামত ল'ব পাৰিব যেনেকৈ নতুন গাড়ী ল'লে ফাইনেন্স কৰে মানুহে নতুন গাড়ী যেনেকৈ ল'লে ফাইনেন্স কৰিব আমি পুৰণা গাড়ীটো ফাইনেন্স কৰিম সেম ফাইনেন্স কৰিম এখন টাটা এছ জিপ হয় এখন 2018 গাড়ী হয় ইয়াত আপোনাৰ ছমাহৰ ইঞ্জিন ৱাৰেণ্টি পাব ৱাৰেণ্টি পাব হয় প্ৰতিখন গাড়ী যিসমূহ দৰ্শকসকলে দেখি দিছিলোঁ হয় হয় তাৰে মাজতে যিসকল গ্ৰাহক ওলাই দিব বিচাৰিছিলোঁ হয় সবেইতো ৱাৰেণ্টি পাব প্ৰতিখন গাড়ী পাব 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 এক বছৰ হ'ব পুৰা পুৰা প্ৰতিখন গাড়ী নহয় যিখন গাড়ী আছে ধৰক একো কৰিব নোৱাৰি হয় এইখন আপোনাৰ টাটা এচি টাটা এচি EX হয় এইখন বডি মানে ৰেলিংটো বনোৱা নাই একচুৱেলি কিমান দাম এইখন আপোনাৰ 1.5 লাখ টকা 1.5 লাখত এৰি দিব এৰি দিম হয় টাটা এচি আৰু কি আছে আৰু আপোনাৰ হেৰি ডাম্পাৰ চাম্পাৰ এইবিলাকো কৰোঁ আমি ডাম্পাৰো আপোনাৰ ডাম্পাৰো আমি কৰোঁ ইয়াতে মানে আপোনালোকে বিক্ৰী কৰে বিক্ৰী কৰোঁ হয় ট্ৰেভেলাৰ কিমানত আছে দাম এইখন আপোনাৰ 3.5 লাখ টকা দাম ৰাখিছোঁ আমি 3.5 লাখ টকা মানে দি দিব দি দিম কাগজ পাতি মানে ফাইনেন্স নাই একো নাই দিব লগা নাই নাই ডাইৰেক্ট 3.5 লাখ 3.5 লাখ টকা দিলে কাগজ আপুনি দি দিব কাগজ পাতি আমি চবকে কৰি দিম দি দিব হয় আপোনাৰ লগত যোগাযোগ কৰিব হ'লে মানে কি কৰিব লাগিব গ্ৰাহকক আমাৰ মোবাইল নম্বৰ আছে আমাৰ মোবাইল নম্বৰ যোগ কৰিব কণ্টেক্ট কৰিব পাৰে বা ফেচবুকত আমাৰ পেজ এটা আছে স্মাৰ্ট চইচ বুলি তাতো কণ্টেক্ট কৰিব পাৰে আৰু যিটো মোবাইল নম্বৰ আমি এতিয়া দিম সেই মোবাইলত কণ্টেক্ট কৰিব মোবাইলত কণ্টেক্ট কৰিব পাৰিব হয় হয় দৰ্শকসকল আপোনালোকে দুলাবাৰী যি চেণ্টাৰ এই চেণ্টাৰৰ দাঁতিতে মাজমজিয়াৰী দাঁতিতে লাগি থকা যি স্মাৰ্ট চইচ নামৰ ছেকেণ্ড হেণ্ড কাৰ ডিলাৰ আছে বাহনৰ যি ডিলাৰ আছে সেই ডিলাৰত আপোনালোকে প্ৰতিখন বাহন আপোনালোকে পাৰ্ট বাই পাৰ্ট বুজি পাইছে আৰু স্বত্বাধিকাৰী ইতিমধ্যে পাৰ্ট বাই পাৰ্ট আপোনালোকক বুজাই দিছে মূল্য আপোনালোকক কৈছে ইঞ্চুৰেঞ্চৰ বিষয়ে কৈছে প্লাছ ফাইনেন্সৰ সুবিধা আছে বুলিও কৈছে গতিকে স্ক্ৰীণত যি নাম্বাৰ দিয়া আছে এই নাম্বাৰ এই দোলাবাৰী স্থিত স্মাৰ্ট চইচ যি ডিলাৰ আছে ছেকেণ্ড হেণ্ড সেই ডিলাৰৰ নাম্বাৰ হয় এই নাম্বাৰৰ সৈতে আপোনালোকে যোগাযোগ কৰি আপোনাৰ পচন্দ অনুযায়ী আপোনাৰ সামৰ্থ্য অনুযায়ী সাৰ্থ অনুযায়ী আপোনাৰ বাহন আপুনি লৈ যাব পাৰিব শেষত কি ক'ব কাষ্টমাৰ মানে গ্ৰাহকসকল আহক আমাৰ ইয়াত গাড়ী চাওক তেওঁৰ পচন্দ হওক তেওঁৰ বাজেট অনুযায়ী আমি সেইমতে তেওঁলোকক ফাইনেন্স কৰাই গাড়ী দিব পাৰিম ফাইনেন্স কৰাই দিব পাৰিম মানে কোনো খালী হাতে ঘূৰি যাব নালাগে খালী হাতে ঘূৰি যাব নালাগে যদি আপুনি বিচাৰে আপোনাৰ মনত যে আপুনি এখন বাহন চলাব আৰু এখন বাহনৰ গৰাকী হ'ব বহুত দিনৰ পৰা আপুনি সপোন চাই আছে আপোনাৰ হাতত টকা কম সেই কম টকালৈ আপুনি এইখন ডিলাৰত আহক দোলাবাৰী স্থিত এই যি স্মাৰ্ট চইচ নামৰ ডিলাৰ আছে এই ডিলাৰত আহক ইয়াৰ পৰা আপোনালোকক ফাইনেন্সৰ সৈতে আপোনাৰ মূল্য অনুযায়ী ফাইনেন্সৰ সৈতে আপোনাক বাহন দি পঠিওৱা হ'ব খালী হাতে ঘূৰাই নপঠায়
স্বত্বাধিকারী ইতিমধ্যে আপনার সম্মুখত কৈছে। গতিকে ভিডিওটি শেষলৈকে চোৱাৰ বাবে আপনার আন্তরিক ধন্যবাদ জানাইছো। অনাগত দিনত আমি এইখন ডিলৰ আৰু নতুন নতুন ভিডিও নতুন বাহনের সঙ্গে লৈ আহিম। গতিকে চাই থাকিব খবর।